নমস্কাৰ বন্ধু বান্ধৱসকল আজি মই আপোনালোকক আছাম দাইক ৰিক্ৰুইটমেণ্টৰ যোৱাকালি হৈ যোৱা মানে আঠাইছ তাৰিখে হৈ যোৱা যি এক্সাম মৰ্ণিং শ্বিফ্ট আৰু ইভিনিং শ্বিফ্ট দুটা শ্বিফ্ট আছিলে ত' মৰ্ণিং শ্বিফ্টত আছিলে আপোনালোকৰ ডেৰশ নম্বৰ ওৱান ফিফটি মাৰ্ক ওৱান পইণ্ট ফাইভকৈ আছিলে প্ৰতিটো কুৱেশ্যনৰ নিগেটিভ মাৰ্কিং নাই আৰু পাছবেলাটোত আছিলে ওৱান ছেভেণ্টি ফাইভ যিটো নেকি ওৱান পইণ্ট চেভেন ফাইভকৈ আছিলে তো গতিকে আন ৰিজাৰ্ভৰ যিটো মাৰ্কছ ডেৰশ ভিতৰত হাণ্ড্ৰেড টেনৰ পৰা হাণ্ড্ৰেড টুৱেণ্টিৰ ভিতৰত আপোনালোকৰ আন ৰিজাৰ্ভৰ আহিব পাৰে ঠিক আছে আৰু বাকী ওৱান ছেভেণ্টি ফাইভৰ ভিতৰত ওৱান থাৰ্টি টু ওৱান থাৰ্টি ফাইভ আহিব পাৰে যি গ্ৰেজুৱেশ্যন লেভেলতো ঠিক আছে অ' বি চিৰ কাৰণে আপোনালোকৰ হাণ্ড্ৰেড টু হাণ্ড্ৰেড টেন আহিব পাৰে যিখিনি আপোনালোকৰ ৰাতিপুৱা ছিফ্টটোত আৰু পাঁচবেলা শ্বিফ্টটোত ওৱান টুৱেণ্টি ফাইভৰ পৰা হাণ্ড্ৰেড থাৰ্টি ফাইভৰ ভিতৰত আপোনালোক আহিব পাৰে ঠিক আছে ই ডব্লিউ এছ ছেকশ্যনত আপোনাৰ হাণ্ড্ৰেড টু হাণ্ড্ৰেড টেন মৰ্নিং শ্বিফ্টত আৰু পাঁচবেলা যিটো শ্বিফ্ট আছিলে গ্ৰেজুৱেশ্যন চিফ্টটো সেইটো হাণ্ড্ৰেড টুৱেণ্টি টু হাণ্ড্ৰেড থাৰ্টি তাৰপিছত আহি গ'ল এছ চি এছ চি আপোনালোকৰ শ্বেডুল কাষ্টৰ নাইণ্টি টু হাণ্ড্ৰেড আহিব পাৰে এইফালে হাণ্ড্ৰেড টু হাণ্ড্ৰেড টেন আৰু এছ টি কেটেগৰীত এইট্টি ফাইভ টু নাইণ্টি ফাইভ আহিব পাৰে আৰু পাছবেলা কেটেগৰীটোত নাইণ্টি ফাইভ টু হাণ্ড্ৰেড ফাইভ আহিব পাৰে ঠিক আছে আপোনালোকে নিশ্চয় বুজি পালে এইটো কাট অফ কিয় বাঢ়িছে কোনোবাই যদি কয় এইটো কাৰণ মাৰ্কছ বাঢ়িছে আপোনালোকে গম পায় হাণ্ড্ৰেড ছেভেণ্টি ফাইভ যিহেতু মাৰ্ক্সটো বেছি সেই গতিকে ইয়াৰ কাট অফটো বেছি হ'ব অলপ মানে ইয়াত কয় আৰু এতিয়া যদি কোনোবাই ক'বলৈ যায় আমাৰ একেই আছিলে এশটা কুৱেশ্যন আছিলে বহুত এতিয়া গমেই নাপায় যে কিমান মাৰ্কছক আছে যিবিলাকে ভালদৰে পঢ়ি আছে সিহঁতিতো জানেই বাৰু কাৰণ চব বস্তু চালি জাৰি চাই সিহঁতি কিন্তু কিছুমানে জাষ্ট এক্সামটো দিয়েগৈ মাৰ্কছখিনি নাচায় তো গতিকে আপোনালোকে এইটো এটা চাই লওক ভাল এটা কাট অফ হৈ বনোৱা হৈছে চাই চিতি গতিকে ইমানখিনিৰ ভিতৰত আহিব পাৰে হয়তো অলপ ঊনৈছ বিছ হ'ব পাৰে বাট ইমানখিনি অলমষ্ট আহিব ঠিক আছে ত' আজিলৈ ইমানেই ধন্যবাদ